দর্শকক মই সমীরণ বৈঠকে স্বাগতম জানাইছো আৰু এই মুহূৰ্তত দিব বিচাৰিছো এটা জৰুৰী বাৰ্তা আৰু বিশ্বত কৰোনাই ত্ৰাহৰ সৃষ্টি কৰিছিল আৰু এই ত্ৰাহৰ ফলতে 2 মিলিয়ন লোকে মৃত্যু খাবতি ললে আৰু শেহতীয়া তথ্য অনুসৰি কৰোনা ভাইৰাছে বিশ্বত সৰ্বমুঠ প্ৰাণ ললে 2 মিলিয়ন লোকৰ শুকুৰবাৰে কৰোনাত মৃত্যুৰ সংখ্যাই অতিক্ৰম কৰিছে 2 মিলিয়নৰ ঘৰ চীনৰ জুহান চহৰত উৎপন্ন হোৱা ভাইৰাছৰ প্ৰাদুৰ্ভাৱ অব্যাহত বৰ্তমানো আছে আৰু নতুন কোভিড ভাইৰাছে ব্ৰিটেইনত এতিয়াও ভয়াৱহ ৰূপ লৈ আছে আৰু লগতে ইউৰোপ আৰু আন দেশতো ইয়াৰ ভয়াৱহ প্ৰভাৱ পৰিলক্ষিত হৈছে আৰু ভাৰতত যোৱা 24 ঘণ্টাত পুনৰ 15,158 গৰাকী লোক নতুনকৈ আক্ৰান্ত হৈছে দেশত কোভিডত আক্ৰান্তৰ সংখ্যা বৃদ্ধি 1,05,42,000 আৰু বৰ্তমান দেশত 2,11,033 গৰাকী চিকিৎসাধীন হৈ আছে আৰু কৰোনা ভাইৰাছে বিশ্বত সৰ্বমুঠ প্ৰাণ লৈছে 2 মিলিয়নকৈ ব্যক্তিৰ আৰু যিহেতু মহামাৰীৰ এই কৰোনাই বিভিন্ন লোকৰ বিভিন্ন স্থানত বিভিন্ন দেশত প্ৰভাৱ পেলোৱা পৰিলক্ষিত হৈছিল চীন আমেৰিকা ভাৰতকে ধৰি বিভিন্ন দেশত কোভিডে সন্ত্ৰাসৰ সৃষ্টি কৰিছিল 2020 বৰ্ষত আৰু লগতে বৰ্তমানেও ইয়াৰ সংহাৰী ৰূপ পৰিলক্ষিত হৈ আছে আৰু ভাৰতত যোৱা 24 ঘণ্টাত 15,158 গৰাকী লোক নতুনকৈ আক্ৰান্ত হৈছে দেশত কোভিডত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে 1,05,42,841 গৰাকীলৈ আৰু বৰ্তমান দেশত 2,11,033 গৰাকী চিকিৎসাধীন হৈ আছে আৰু আমি মুহূৰ্তত জনাই আছোঁ সেই বিশেষ খবৰ আৰু শুকুৰবাৰে 2 মিলিয়ন লোকৰ ঘৰ পাইছেগৈ কোভিডত মৃত্যু হোৱা লোকৰ সংখ্যা